एवरीवान वेलकम टू माय चैनल मैं भाव अपना सको भले आसे आज मैं मोर भिडि कैबिन क्रू इंटरव्यूज की राउंडस थके प्रत्येक राउंडस डिटेल्स अपना शेयर करम राउंडस मोटिव की है पर्पज की है तार विषय अपना अलग डिटेल्स शेयर करम तार आगते मैं इंस्पायरिंग कैबिन क्रू सक ये कब विचारिम तुम लोग जी इंटरव्यू नोजा क्या निजर प्रिपेरेशन भल्डे पे इंटरव्यू ले जा बिकज इंटरव्यूज आर वेरी टफ टफ बुली मैं यूर कारण कैसा बिकज कम्पिटिशन बहुत बेसि है एन एयरलैने इंटरव्यू अर्गेनाइज कर बहुत केन्डिडेट्स आए इंटरव्यू दी और एयरलैंस कि बेस्ट केन्डिडेट्स सिलेक्शन कर मैं मोर एग्जाम्पल तुम विचारिम मोर स्टूडेंट एजी एग्जाम्पल दु विचार मोर स्टूडेंट एजी आज तर नाम डली शी वाज फ्रम गुवाहाटी सो तन रेपिडेड एयरलैन आम कान्ट्री एन रेपिडेड एयरलैनर इंटरव्यू दी गई मैं नाम नल एयरलैनर सो सीन एयरलैनर इंटरव्यू जी आसे गुवाहाटी आसे इंटरव्यू तक एप्रक्सिमेटली 400 टू 500 केन्डिडेट्स गई इंटरव्यू दी और 400-500 केन्डिडेट्स भर ओनलि 180 केन्डिडेट्स शर्टलिस्ट हो प्री फाइनल और फाइनल राउंडस और 180 भर मात्र अक मात्र एगी केन्डिडेट सिलेक्शन पासी और स्टूडेंट जी और केन्डिडेट जी मोर स्टूडेंट डली सो यू कैन आंडारस्टेड मैं यू कब विचार 179 केन्डिडेट्स रिजेक्ट कर दी तार मानने जो सेटिस्फाइड ना जो कन्विन्स ना जो यू फील नक छाली लो सिलेक्शन कर कैबिन क्रू जब तो भल्क स्मार्ट है कन्फिडेंट है जी सन्तुष्ट नज मैं केन्डिडेट्स इंटरव्यूज लै पे एगारो केन्डिडेट सिलेक्शन नक घूरी जा पे सो कथा तो कि तुम लोग इंटरव्यूजे निजर प्रिपेरेशन विराट भल्क इम्पर्टेन्ट कारण तुम लोग सिलेक्शन नपा पारा कि तुम लोग भल इम्प्रेशन एरी थे अहं तुम लोग इन फ्यूचर बहुत कम आए मन रखे नेक्स्ट टाइम जो तुम लोग इंटरव्यूले जाबा मन रखे केन्डिडेट ये छाली लास्ट टाइम बहुत भल इंटरव्यू दी सो आगे कि है तुम लोग भल इम्प्रेशन थको अलग हम फेवरेबली चाह और जो तुम लोग एक बार बेहद इम्प्रेशन दिखे तुम लोग एवरी टाइम जितने तुम लोग इंटरव्यू देखिए रिजेक्ट कर दी पे सो यू बस्तु बहुते नजाने और बहुत यू बस्तु फोकास नक सो यू बस्तु बहुत इम्पर्टेन्ट है तुम लोग इंटरव्यू सिलेक्शन नपा पारा कि जिम्मे तुम लोग परफर्म करा ये चेस्ा करा जैसे एकदम भल्ड परफर्म करा और एक भल इम्प्रेशन दी थे अहं इंटरव्यूजर ऊर सो इतना पलम नक पे मैं इंटरव्यूजर राउंडस की थके आरम्भ करूँ सो फर्स्ट एंड फॉरमोस्ट मैक्सिमम एयरलाइन्सर जी फर्स्ट राउंड थके इंट्रोडक्शन राउंड मैंने तुम लोग निजर इंट्रोडक्शन दी लगे सो एयरलाइन्स बेलेग बेलेग स्टाइल थके बेलेग बेलेग वे थके इंट्रोडक्शन राउंड लिया किसान किसान एयरलैंस 15 ततक बेसि केन्डिडेट्स एक लगे माति पे किसान कमो माति पे सो बेसिकली कि है तुम लोग ग्रुप जा लगे सौ ग्रुप्स केन्डिडेट्स डिवाइड कर दिए एट ग्रुप धरी ला 10 बार 15 किमान मान लैक केन्डिडेट्स थको पे और सीरियली सबको ठिय करवा दिए और एजन एजनके इंट्रोडक्शन दीलिया है मैंने और केतिया एनेकुआ है कि तुम लोग ठिय हो पे कबलिया हम पे बहि पे कबलिया हम पे सो इंस्ट्रक्शन एयरलैंस निजे दी सो इंटरव्यू राउंड जी तुम लोग इंट्रोडक्शन राउंड है ये राउंड तुम लोग इम्प्रेशन तो बनाब लगे बिकज दैट इज अ फर्स्ट इम्प्रेशन तुम लोग फर्स्ट टाइम इंटरव्यूअर्स कथ पाव लगे फर्स्ट टाइम तुम लोग इंटरेक्ट करा सो राउंड तुम लोग निजर इम्प्रेशन तो खूब बेसि भल बनबले चेस्ा लगे जीखी कथा क्या तुम लोग इंट्रोडक्शन जीखी पॉइंट्स क्या बहुत बेसि इम्पर्टेन्ट कि कैसा और केनेके कैसा सीखी ऊपर डिपेन्ड कर नेक्स्ट राउंड में सिलेक्शन पाबा और इंट्रोडक्शन राउंड जीत तुम लोग इंट्रोडक्शन दी थका के इंट्रोडक्शन तो शेष हर पीछते तुम लोग सिंपल क्वेश्चन सुधी दी पे लाइक तुम कसा इतना तुम घर कौन कौन आसे तुम होम टाउनर विषय क्या क्या तुम केबिन क्रू क्या हम विचारिशा सो एनेर सिम्पल क्वेश्चन सोधे यूर कारण सोधे बिकज जानवर तुम लोग कन्वर्सेशन कैरि पारा ने ना कि कन्फिडेंटलि कैरि पारा अन द स्पट क्या सोधे तुम लोग कि देरी कथ पाव पारा कि रिलेक्स हो कथ पाव पारा सो बेसिकली बस्तु तो चेक कर और सीटों जी सेटिस्फाइड है नेक्स्ट राउंड तुम लोग फरवर्ड कर इतना यार पीछे बी एम आई राउंड इतना बेलेग बेलेग एयरलैंस बेलेग बेलेग मैं जैसे कैसा स्टाइल थके किसान बी एम आई राउंड आगते लो पे इंट्रोडक्शन सेकेंड राउंड लो पे किसान इंट्रोडक्शन लोर पीछे बी एम आई राउंड लो पे बी एम आई राउंड बेसिकली हाइट वेट और स्किन तो चेक कर
মই মোৰ আগৰ ভিডিঅত কৈছিলো যে প্ৰত্যেকখন এয়াৰলাইন্সৰ নিজৰ নিজৰ হাইট ক্ৰাইটেৰিয়া থাকে সো সেইখন এয়াৰলাইনৰ যিটো হাইট ক্ৰাইটেৰিয়া আছে তেওঁলোকে চেক কৰিব তোমালোকে সেই হাইট ক্ৰাইটেৰিয়াটো মিট কৰিছানে নাই ओके सो এখন এয়াৰলাইনৰ যদি হাইট ক্ৰাইটেৰিয়া 155 সেন্টিমিটাৰ হয় তেতিয়ালৈকে চাব যে ছোৱালীবোৰৰ হাইটটো 155 সেন্টিমিটাৰ হয় নে নহয় যদি 155 সেন্টিমিটাৰ নহয় তেতিয়া ৰিজেক্ট কৰি দিব আৰু যদি 155 এণ্ড এবাভ হয় তেতিয়াহ'লে ছিলেকশ্যন হৈ যায় হাইট ক্ৰাইটেৰিয়াটো তোমালোকে কোৱালিফাই কৰা হাইটটো ছিলেকশ্যন হোৱাৰ পিছতে হাইটটো মানে তোমালোকে কোৱালিফাই কৰাৰ পিছতে তেওঁলোকে ৱেইটটো চেক কৰিব ৱেইটটো চেক কৰিব যে ৱেইটটো তোমালোকৰ হাইটৰ লগত প্ৰপৰ্চনেল হয় নে নহয় আৰু ৱেইটটো চেক কৰাৰ পিছত তেওঁলোকে স্কিন চেক কৰিব ফেচ नेक और विजिबल पार्ट्स ऑफ योर बॉडी मैं मोर यार आगर वीडियो एलिजिबिलिटी क्राइटेरिया ऊपर डिटेल्स शेयर कर थोड़ी जो तुम लोग वीडियो चुना ना प्लीज चेक कर लबा जैसे तुम लोग बी एम आई राउंड प्रिपेयर कर पारा और तार पिछत कम्युनिकेशन राउंड एट राउंड आज जी क्या कम्युनिकेशन राउंड ए राउंड कि है डेफिनेटली बाय द नेम आम गम पाई जाऊँ कम्युनिकेशन चेक कर सो इत की ग्रुप अफ कैंडिडेट्स माते मैं एट ग्रुप मे बी पाँच जन सत जन आठ जन मान कैंडिडेट्स थके कमन क्वेश्चन खुदे एट क्वेश्चन खुदे जी आन्सार प्रत्येक कैंडिडेट्स दी लगे तक डेफिनेटलि कम्युनिकेशन तो चेक कर और प्रेजेन्स अफ माइंड चेक करन द स्पट तुम लोग कबरा मैंने कि कबा नलेज आसे ना तुम लोग टपिक ऊपर नलेज आसे ना सो अलग नलेज लेवल तो चेक कर और डेफिनेटलि कम्युनिकेशन तो चेक कर और तुम लोग नार्भास निकी ने कन्फिडेन्टलि कैसा सो सी बस्तु चेक कर और यू राउंड कि है अलग हाई लेवल टपिक्स दी पे अको टफ टपिक्स दी पे टफ बिल नको बट तुम लोग नलेज आस तुम लोग कितब पत्र पढ़ा तीन तुम लोग राउंड क्वालिफाई कर असुविधा नहब टपिक्स लाइक फर एग्जाम्पल तुम लोग पे वुमेन एम्पावरमेंट विषय सारे सारे व्हाट आर द प्रॉब्लम्स फेसिंग आवर यूथ टुडे आज यूथे कि प्रॉब्लम्स फेस कर सो एनेकधरण क्वेश्चन सारे और तार पिछत जो सेटिस्फाइड है तुम लोग आन्सार्स कटाल तुम लोग परफॉर्मेंस लिया नेक्स्ट राउंड तुम लोग फॉरवर्ड कर इतना यार पिछत और राउंड आस लाइक जी डी राउंड ग्रुप डिस्कशन तो कैंडिडेट्स एट सर्कल बहाय दिए और एट टॉपिक दिए ओके टॉपिक ऊपर तुम लोग व्यूज तुम लोग ओपिनियंस कि आसे कि ना तुम लोग शेयर कर लगे और मेनलि कि चाहिए यू चाय तुम लोग कन्फिडेन्स कि तुम लोग टीमर के डील कर बिकज इट्स अ ग्रुप तुम लोग ग्रुप डिस्कशन कर ग्रुप डिस्कशन मैंने डिस्कशन कर लगे विथ अ ग्रुप और हे ग्रुप तो मेम्बार्सबूरक तुम चीनी नपा तुम लोग चीनी नपा राइट सो अचिन मेम्बार्सर तुम लोग टपिक ऊपर डिस्कशन कर लगे सो के ग्रुप निजे यू नो कोऑपरेट करिसा केने के तुम लोग बाकीबूर कोऑपरेट करिसा सो टीम स्पिरिट तो चाय बेसिकली और किसान लीडरशिप क्वालिटीज चाय सो टॉपिक्स बड़ बेसि टफ निदे लव मैरिज अरेंज मैरिज जॉइंट फैमिली न्यूक्लियर फैमिली एनेकधरण सिम्पल सिम्पल टॉपिक्स दिए जो तुम लोग क्वालिटीज लाइक लीडरशिप क्वालिटीज चाय तुम लोग टीम के डील कर पारिबा ने ना टीम वर्क मैं काम बस्तुखे चेक कर बिकज केबिन क्रू जब तो जब जो तुम लोग सदा बेलेग बेलेग मेम्बार्सर कलिग्सर फ्लाई कर लगे काम लगे लाइक फर एग्जाम्पल आज जी तुम बम्बे पर दिल्ली गैसा दिल्ली क्या बेलेग जगत गैसा जी ग्रुप गई आसा कई ग्रुप ना जा पारा कई तुम डेफिनेटलि बेलेग मेम्बार्स पा एगी दुगी थक पे बाकी मेम्बार्स डिफरेन्ट हम सो तुम लोग रेगुलर बेसिस बेलेग बेलेग मेम्बार्सर काम लगे और बेलेग बेलेग मेम्बार्सर डिफरेन्ट डिफरेन्ट टाइप अफ सीचुएशनस तुम लोग डील लगे मैंने कोऑपरेट कर लगे जी बहुत टाफ है भाव बहुत इजी है बट इट्स नट दैट इजी सो क्वालिटीज मैं तुम लोग ग्रुप परफॉर्मेंस क्वालिटीज आसे ने ना ग्रुप डिस्कशन चेक कर ओके आरु यार पिसोट मैं कबले जाम ग्रुप टास्क एट राउंड आज जी क्या ग्रुप टास्क यात कि है ग्रुप डिस्कशन कि है तुम लोग बहि पे डिस्कशन कर लगे इट्स अ डिस्कशन ओके कथ पाव लगे तुम लोग ग्रुप मेम्बार्सर कथ पाव लगे और ग्रुप टास्क बेलेग राउंड ग्रुप टास्क तुम लोग देखा लगे यू विल हेव टू परफॉर्म
ওকে এটা এয়ার এশিয়াত এই রাউন্ডটো আছে গ্রুপ টাস্ক রাউন্ড এটা আছে যত তেওঁলোকে এটা সময় এটা মানে ফিক্স টাইম এটা দি দিয়ে তোমালোকক লাইক 15 মিনিটস টাইম দি দিব তোমালোকে এনেকে গ্রুপ বনাই দিয়ে তেওঁলোকে সৰু সৰু গ্রুপস বনাই দিয়ে তোমালোকে সেই 15 মিনিটৰ ভিতৰত কিবা এটা ডান্স পারফর্ম কৰিব লাগিব গ্রুপ ডান্স পারফর্ম কৰিব লাগিব বা গ্রুপ সিঙিংও হ'ব পাৰে গ্রুপ সং বা গ্রুপ ডান্স বা অ্যাক্ট এনিথিং ইট ক্যান বি কিন্তু গ্রুপত তোমালোকে পারফর্ম কৰিব লাগিব সো ইটস রিয়েলি টাফ বিকজ তুমি যাৰ লগত পারফর্ম কৰিবা তেওঁলোকক তুমি চিনি নাপোৱা রাইট আৰু 15 মিনিট সময় দিব তাতেই তোমালোকে গান ডিসাইড কৰিব লাগিব কোরিওগ্রাফ কৰি ল'ব লাগিব নিজকে নিজে নিজে কি স্টেপস কৰিবা সেইটো সবে ডিসকাশন কৰিব লাগিব তাৰ মাজতে কোনোবাই ক'ব নাই মই গান গাম তাৰ মাজত কোনোবাই ক'ব নাই আমি এইটো ডান্স কৰিম কোনোবাই ক'ব মই পাঞ্জাবী ডান্স কৰিম কোনোবাই ক'ব মই লকিং পপিং কৰিম কোনোবাই ক'ব মই হিপ হপ কৰিম সো সেইখিনি গোটেই কোঅৰ্ডিনেট কৰি পেলাই ফাইনেলি 15 মিনিটছৰ ভিতৰত তোমালোকে এটা আউটপুট দিব লাগিব সো ইটস রিয়েলি টাফ সো এইটো এটা টাফ রাউণ্ড হয় বিকজ মই এইটো কাৰণে টাফ বুলি কৈছোঁ বিকজ সবৰে অপিনিয়নছবোৰ একেই নহ'ব পাৰে সো যাৰ লিডাৰশ্বিপ কোৱালিটিজ আছে যাৰ সেই কেপেবিলিটি আছে কনভিন্স কৰিব পৰা তেওঁলোকে ডেফিনেটলি এইটো ৰাউণ্ড ধুনীয়াকৈ কৰি যায় আৰু এইটো এটা ৰাউণ্ড হয় গ্ৰুপ টাস্ক যত তোমালোকে কৰি দেখাব লাগিব লাইক আছে পাৰফৰ্ম কৰিব লাগিব এইটো ডান্স হ'ব পাৰে এক্ট হ'ব পাৰে বা গান হ'ব পাৰে এনিথিং ইট কেন বি কিন্তু এৰেশিয়ান ডান্স কৰিবলৈ বেছি ভাগ দিয়ে অ'কে ডিপেণ্ড কৰে একচুৱেলি এয়াৰলাইনৰ কোনটো সময়ত কেনেকুৱা ধৰণৰ চেঞ্জেছ হয় ৰাউণ্ডছ কেনেকৈ চেঞ্জ কৰে তুমি এইটো প্ৰেডিক্ট কৰিব নোৱাৰিবা চ' ইউ হেভ টু বি প্ৰিপেয়াৰ্ড একৰ্ডিংলি অ'কে তাৰপিছত আৰু ৰাউণ্ড আছে লাইক ফৰ এক্সাম্পল টেলিফোনিক ৰাউণ্ড এইটো এয়াৰ এছিয়াত আছে এটা ৰাউণ্ড টেলিফোনিক ৰাউণ্ড তোমালোকে ইয়াৰফোনছ কেৰি কৰিব লাগে অ'কে এয়াৰ এছিয়া ইণ্টাৰভিউ কাৰণে তোমালোকে ইয়াৰফোনছ কেৰি কৰিব লাগে তোমালোকে ইয়াৰফোনছ লগাব লাগিব আৰু তাতে প্ৰি ৰেকৰ্ডেড কিছুমান কুৱেশ্যনছ থাকে সেই কুৱেশ্যনছখিনি তোমালোকে শুনি পেলাই তাৰ আনচাৰ দিব লাগিব কিছুমান প্ৰনাউনচিয়েশ্যন চেকছ প্ৰনাউনচিয়েশ্যন তেওঁলোকে চেক কৰিব পাৰে বা কিছুমান চিম্পল কুৱেশ্যন সুধিব তাৰ আনচাৰ দিব লাগিব তো তেওঁলোকে কি চাই তোমালোকে শুনাৰ কেপেবিলিটি তোমালোকে কিমান ভালকৈ শুনি পোৱা শুনি পেলাই তোমালোকে কি বুজি পাইছা আৰু তাৰপিছত তাৰ আনচাৰটো একিউৰেটলি দিছা নে নাই বিকজ যেতিয়া আমি কাৰোবাক চাই পেলাই কথা পাতোঁ বুজি পোৱাটো বেছি ইজি হয় বাট নোচোৱাকৈ যেতিয়া খালি ফোনত শুনো অলপমান টাফ হৈ যায় সো তোমালোকে কোৱাটো একৰ্ডিংলি কাৰেক্টলি বুজি পাইছা নে নাই আৰু বুজি পাই পেলাই তোমালোকে কাৰেক্ট আনচাৰ দিছা নে নাই সেই বস্তুটো তেওঁলোকে চেক কৰে আৰু প্ৰনাউনচিয়েশ্যন চেক কৰিব পাৰে আৰু কিমান ফাষ্ট প্ৰম্পট তোমালোকে প্ৰম্পটলি তোমালোকে আনচাৰ দিছা সেই বস্তুখিনি তেওঁলোকে টেলিফোনিক ৰাউণ্ডত চেক কৰে ইয়াৰ পিছত আৰু আছে ৰাউণ্ড লাইক স্কাইপ আছে স্কাইপ ৰাউণ্ড অ'কে স্কাইপ ইণ্টাৰভিউ হৈছে ভিডিঅ' ইটছ লাইক আ ভিডিঅ' ৰাউণ্ড অ'কে ভিডিঅ' লেপটপত তোমালোকে হেৰি কৰিব লাগিব লেপটপ বা ফোনত তোমালোকে ইণ্টাৰভিউ দিব লাগিব এইটো বেচিকেলি কি হয় একদম ইনিচিয়েল ষ্টেজেছত হয় ইনিচিয়েল ষ্টেজেছত হেডকোৱাৰ্টাৰ্ছৰ পৰা তোমাৰ লগত কোনোবাই স্কাইপ ইণ্টাৰভিউ কৰিব আৰু সেইটো ৰাউণ্ডত যদি তোমালোকে শ্বৰ্ট লিষ্ট হয় তেতিয়া প্ৰি ফাইনেলৰ ফাইনেল ৰাউণ্ডছৰ কাৰণে তোমালোকক কোনোবা এটা জেগাত মাতে ইয়াত মই আৰু এটা এক্সাম্পল দিব বিচাৰিম মোৰ এজনী ষ্টুডেণ্ট আছিলে মেলেডি ফ্ৰম মণিপুৰ ত' তাই ফাৰ্ষ্টতে এখন এয়াৰলাইনৰ ইণ্টাৰভিউ দিবলৈ গৈছিলে তেতিয়া তাই সেইখন এয়াৰলাইনত ছিলেকশ্যন হোৱা নাছিলে ফাইনেল ৰাউণ্ডত তাই ৰিজেকশ্যন হৈ গৈছিলে তাই ফাইনেল ৰাউণ্ডত ৰিজেক্ট হ'ল কিবা কাৰণৰ কাৰণে তাই ইমান কনফিডেণ্টলি আনচাৰ দিব নোৱাৰিলে চ' তাই ফাইনেল ৰাউণ্ডত ৰিজেক্ট হৈ গ'ল কিন্তু তাই পাৰফৰ্মেঞ্চটো ইমান বেয়া নাছিলে লাইক আই ছেড ইম্প্ৰেশ্যনটো তুমি কেনেকৈ এৰা বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' তাই ইম্প্ৰেশ্যনটো ভাল আছিলে তাই ইমান বেছি বেয়া পাৰফৰ্ম কৰা নাছিলে চ' দ' তাই ছিলেকশ্যন নহ'লে কিন্তু তাইক মনত ৰাখিছিলে তাৰপিছত দুমাহমানৰ পিছত আকৌ ইণ্টাৰভিউ হৈছিলে সেইখন এয়াৰলাইনৰ তাৰপিছত তাইক কল আহিছিলে আৰু তাইক কৈছিলে যে তুমি এনেকৈ লাষ্ট টাইম ইণ্টাৰভিউ দিবলৈ আহিছিলা চ' আমি তোমাক শ্বৰ্ট লিষ্ট কৰিছোঁ তুমি কাইলৈ স্কাইপ ইণ্টাৰভিউলৈ আহিব লাগিব এট 11 AM 11:00 বজাত আমি তোমাৰ স্কাইপ ইণ্টাৰভিউ ল'ম চ' তুমি এভেইলেবল থাকি মানে তাইক ক'লে থাকিম বুলি এণ্ড দেন তাই মোক কল কৰিলে ক'লে যে মেম এনেকৈ এনেকৈ মোক কল আহিছে স্কাইপ ইণ্টাৰভিউ বুলি কৈছে চ' এইটো ফেক নে ৰিয়েল এতিয়া বহুতে এনেকৈ ঘপককৈ ফেক বুলি ভাবি লয় বিকজ ফেক এনেকুৱা বহুত থাকে ইণ্টাৰভিউ চিণ্টাৰভিউ এনেকুৱা কলিং চাকৰি হৈ যাব এনেকুৱা টাইপৰ ফেক নিউজ আমি বহুত শুনি থাকোঁ ইমান পইচা দি দিলে জব পাই যাবা বাট দিজ আৰ অল ফেক এনেকুৱা বহুত থাকে ফেক চ' পটককৈ ট্ৰাষ্ট কৰিবলৈ অলপ দিগদাৰ হয় তো তাই মোক ফোন কৰিলে আৰু তেনেকৈ সুধিলে তেতিয়া মই তাইক ক'লোঁ যদি তোমাৰ পইচা ইনভেষ্ট নহয় যদি তুমি পইচা একো দিবলগীয়া নহয় তেতিয়াহ'লে ট্ৰাই কৰাত একো প্ৰব্লেম নাই চ' জাষ্ট ট্ৰাই আৰু চেক কৰিবা যেতিয়া তুমি স্কাইপ ইণ্টাৰভিউ দিয়া চেক কৰিবা যে যিজনে তোমাৰ মানে ইণ্টাৰভিউ লয় তেওঁৰ যাতে কিবা মানে
এয়ারলাইনৰ কিবা কি নো লাইক লেনিয়ার্ড হওক বা কিবাটো থাকিব ন, লোগো হওক বা বেজ হওক বা নেম নেম প্লেট হওক বা আইডেন্টিটি কার্ডৰ যিটো লেনিয়ার্ড কিবা দেখিবা না, যেতিয়া তুমি গম পাবা যে জেনুইন হয় বুলি। সো তাই নেক্সট ডে রেডি হল, 11টা বজাত রেডি হল। তাই স্কাইপ ইন্টারভিউ কোয়েশ্চন সুধিলে, তাই সুধিলে তাই ইন্ট্রোডাকশনটো সুধিলে, তারপর তাই সুধিলে যে তুমি কেবিন ক্রু কিয় হব বিচারা, তারপর তাই হোম টাউনের বিষয়ে সুধিলে, আর তারপর তাই কলে যে ঠিক আছে আমি তোমাক জানাম, যদি তুমি শর্ট লিস্ট হওয়া আমি তোমাক জানাম, আর যেটা তুমি প্রি ফাইনালের ফাইনাল রাউন্ডসর কারণে আহিব লাগিব। তারপর তাই 20-25 দিনমানের পিছত আকো কল পালে যে তুমি এনেকে শর্ট লিস্ট হয়েছা, তুমি ইন্টারভিউ দিব কারণে শিলংলে আহিব লাগিব, শিলং মেঘালয়, তুমি ইন্টারভিউ দিবলে শিলংলে আহিব লাগিব, সো এন সো ডেটত তুমি আহিব লাগিব। সো তাই তাত গোল, তারপর তাই প্রি ফাইনাল ফাইনাল রাউন্ড সবতে সিলেকশন পালে, আর তাই এটা এখন ভাল এয়ারলাইনের আমার কান্ট্রি এখন র্যাপিড এয়ারলাইনের ক্যাবিন ক্রু হয় মেলোডি। সো এনেকাও থাকে মানে স্কাইপ ইন্টারভিউ হব পারে। সো সেই কারণে মানে কোথাও তোমালে হয়তো সেইদিন সিলেকশন নেপাব পারা যিদিন তোমার গৈছা ইন্টারভিউলে, কিন্তু ভাল ইম্প্রেশন এরি থাকে হয়তো বহুত বেশি ইম্পর্টেন্ট হয়। সো একর্ডিংলি প্রিপারেশন করে পেলায় যাওয়া বহুত বেশি ইম্পর্টেন্ট, ভালকে প্রিপারেশন করে গেলেহে তোমালে যিমানখিনি পারফর্ম করা ভালকে পারফর্ম করব পারিবা। সো দিস ইজ ওয়ান অফ দ্য রাউন্ড উইচ ইজ কল স্কাইপ রাউন্ড। ইয়ার পিছত আছে রিটার্ন রাউন্ড, রিটার্ন রাউন্ডও থাকে। রিটার্ন রাউন্ডত কি হয়, তোমার কিছু সিম্পল টপিক দিয়ে দিব, লাইক এসে টপিক্স তোমালে লিখব লাগবে, হিন্দিটো লিখবলে দিয়ে, হিন্দিটো লিখবলে দিয়ে, ইংলিশটো লিখবলে দিয়ে, চেক করে কি তোমালোকর ইমাজিনেশন আছে, কি আইডিয়াস আছে, কি নলেজ আছে, সেই চেক করে। তো তোমালে জট ডাউন করব লাগবে, লিখব লাগবে, আর তারপর কিছু সিম্পল গ্রামার থাকে, গ্রামার রিলেটেড কোয়েশনস থাকে, সেইখিনি থাকিব পারে রিটার্ন রাউন্ডত, বা সিম্পল ক্যালকুলেশন লাইক এডিশন সাবস্ট্রাকশন সাবট্রাকশন মাল্টিপ্লিকেশন ডিভিশন এইবর থাকিব, সিম্পল ক্যালকুলেশনস ম্যাথস সিম্পল থিংস আর। সো এইখানে থাকে জেনারেলি তোমার রিটার্ন রাউন্ডস। সো এইকটা হয়েছে রাউন্ডস, আর ইয়ার পিছত আছে দ্য মোস্ট ইম্পর্টেন্ট, দ্যাটস দ্য পিআই রাউন্ড। পিআই রাউন্ডটো হয়েছে পার্সোনাল ইন্টারভিউ, আর বেসিক্যালি পিআই রাউন্ডটো কি হয় ফাইনাল ফাইনেলত হয়। ও সরি, পিআই রাউন্ডর আগত মানে আর একটা রাউন্ড মিস করছো, সেইটা হয়েছে ওয়াকিং রাউন্ড। ওকে, ওয়াকিং রাউন্ড এটা আছে যত বডি ল্যাঙ্গুয়েজটা জাজ করব বিচার, ওয়াকিং রাউন্ডটো আছে এয়ার এশিয়াত আছে। ওকে, সো ওয়াকিং রাউন্ডত কি হয়, তোমালোক এটা কোণারপা এটা কোণালে খোজকাড়িবলে দিব, উইথ হাই হিলস তোমালে ডেফিনেটলি হিলস পিনি যাব লাগবে, কোট শ্বুজ পিন যাব লাগবে যত তোমালোকর ভরিটো কমপ্লিটলি কভার্ড হয়ে থাকে। সো তোমালে পাম্প শ্বুজ পিনি যাব লাগবে, আর কি করে এটা কোণারপা এটা কোণালে খোজকাড়িবলে কয় ক্যান্ডিডেটসক, চেক করে যে তোমালোকর বডি ল্যাঙ্গুয়েজটো কেনকা, বিকজ কমিউনিকেশনের তোমালোকর কোয়াটোর তোমালোকর বডি ল্যাঙ্গুয়েজটো ভালো হওয়াটো বহুত বেশি ইম্পর্টেন্ট। বিং আ ক্যাবিন ক্রু ইউ হ্যাভ টু বি রিয়েলি ভেরি স্মার্ট কনফিডেন্ট উইথ গুড বডি ল্যাঙ্গুয়েজ, ইউ নিড টু হ্যাভ গুড ইউ নো জেস্টার্স পোশ্চার্স। সো তেওঁলোকে চেক করে যে তোমালোকর বডি ল্যাঙ্গুয়েজটো ভাল নে বেয়া, তোমালোকে কিমান কনফিডেন্টলি খোজকাঢ়া, সো প্রত্যেকটো বস্তু তেওঁলোকে চেক করে। সো এইটো বস্তু বহুত ইম্পর্টেন্ট হয়, সেইকাৰণে প্র্যাকটিস কৰিবা ভালকে। তোমালোকে তেওঁলোকে কেতিয়াবা মিউজিক দি দিব পাৰে বা মিউজিক নিদিবও পাৰে। সো এইটো এটা মানে ইম্পর্টেন্ট রাউন্ড হয়। ওকে, বডি ল্যাঙ্গুয়েজ এন্ড নেভার ইগনোর দ্যাট, বহুতে এই বস্তুটো ইগনোর করে, বাট ডোন্ট ইগনোর দ্যাট, দিস ইজ ভেরি ভেরি ইম্পর্টেন্ট। মই মোৰ নিজৰ এক্সপিৰিয়েন্স দিব এক্সপিৰিয়েন্স শ্বেয়াৰ কৰিব বিচাৰিম। মই যেতিয়া কিংফিশাৰ এয়াৰলাইন্সৰ ইণ্টাৰভিউলৈ গৈছিলোঁ, মোৰ ফাইনেল ৰাউণ্ডটো হৈছিলে ডক্টৰ বিজয় মালিয়াৰ লগত দিল্লীত হৈছিলে। সো আমার সময়ত অল্প বেলেগ আছিল, আমার সময়ত কোম্পানির চেয়ারম্যান বা ম্যানেজিং ডাইরেক্টর লগত ফাইনাল রাউন্ডস হৈছিলে পিআই রাউন্ডসটো, আজিকালি নহয়, বাট আমার সময়ত ফাইনাল রাউন্ডসটো সদায় কোম্পানির চেয়ারম্যান বা ম্যানেজিং ডাইরেক্টর লগত ফাইনাল রাউন্ডস পিআই রাউন্ড এটা হয়, তারপরে আমার ফাইনাল সিলেকশন হয়। সো মই যেতিয়া ফাইনাল রাউন্ডৰ কাৰণে গৈছিলোঁ, ডক্টৰ বিজয় মালিয়াৰ লগত মোৰ ফাইনাল রাউন্ড আছিলে, দিল্লীত আছিলে, হোটেল ওবেরয়ত আছিলে। সো মই ইন্টারভিউ ৰুমৰ বাহিৰত গম পোৱা নাই, একো আইডিয়া নাই যে কি হব ভিতৰত কি নহব, একো আইডিয়া নাই, আই ওয়াজ টোটালি ক্লুলেস। সো মই যেতিয়া দৰজা খুলিলোঁ ফাইনাল রাউন্ডৰ কাৰণে সোমাবৰ কাৰণে, আই স' ইট ওয়াজ এ বিগ বেংকুয়েট হল, এটা প্রকাণ্ড ডাঙর রুম, মানে বিরাটেই ডাঙর রুম, ব্যাঙ্কুয়েট হল তোমালে জানা থাকে, ডাঙর ডাঙর হোটেলব থাকে, ডাঙর ডাঙর হলস থাকে যত বার্থডে পার্টিজ বা ওয়েডিং পার্টিজ এনেকা ধরনের ডাঙর ডাঙর ফাংশন অর্গানাইজ করে, ইটস আ হিউজ রুম। ওকে, সো একটা ডাঙর ব্যাঙ্কুয়েট হলত একবারে রুমটোর এন্ডর ফালে বহি আসে এসিস্টেন্সর বহি আসে, আর মই মানে দরজারপরা সেই কোণাটলৈকে খোজকাড়ি যাবলগা আসে মানে হয়েছিল। সো কিয় ভাবা তোমালে ইমান ডাঙর রুম এটা কিয় লৈছিলে, সিম্পল, টু চেক দ্য বডি ল্যাঙ্গুয়েজ। ওকে, তেওঁলোকে এইটো জাজ করব বিচাৰিছিলে যে প্রত্যেকগৰাকী ক্যান্ডিডেটসে যেতিয়া আহে কিমান কনফিডেন্টলি আহে, খোজ খোজ কেনেকৈ কাঢ়িছা, প্রত্যেকটো বস্তু তেওঁলোকে চেক করে।
দ্যাটস দ্য ফাইনেল রাউণ্ড সো কোৱাটোৰ লগত তোমালোকৰ বডি লেংগুৱেজটো তেওঁলোকে চেক কৰে আৰু সেইটো পাৰ্পাছতে তেওঁলোকে ইমান ডাঙৰ এটা বেংকুৱেট হল লৈছিলে একদম কোণালৈকে আছিলে সো আই হেড টু ৱক মই এখন মানে এইটো কোণাৰ পৰা সেই প্ৰকাণ্ড ৰুমটো লাষ্টলৈকে এণ্ডলৈকে য'ত তেওঁ বহি আছিলে তালৈকে খোজকাঢ়িবলগীয়া হৈছিলে সো আই ৱাজ ভেৰি কনফিডেণ্ট মই বিৰাট কনফিডেণ্টলি খোজকাঢ়ি গৈছিলোঁ উইথ এ স্মাইল অন মাই ফেচ এণ্ড ডেটছ হাও আই হেড ইউ ন' ক্লিয়াৰ দ্য ৰাউণ্ড এণ্ড ৱাজ বিন ছিলেক্টেড সো এই বডি লেংগুৱেজটো বহুত বেছি ইম্পৰ্টেণ্ট হয় সো এটা এইটো যিটো মই কৈছোঁ ৱাকিং ৰাউণ্ড এইটো বহুত বেছি ইম্পৰ্টেণ্ট ৰাউণ্ড হয় আৰু ইণ্টাৰভিউ বহুত ইণ্টাৰভিউজে ইণ্টাৰভিউৰ মানে ইণ্টাৰভিউজত এই ৰাউণ্ডটো থাকে অ'কে এণ্ড দেন নাও ফাইনেলি আই উড লাইক টু টক এবাউট দ্য পি আই ৰাউণ্ড ডেটছ দ্য পাৰ্চনেল ইণ্টাৰভিউ অ'কে পি আই ৰাউণ্ডত কি হয় ওৱান টু ওৱান ইণ্টাৰভিউ হয় তোমাৰ ইণ্টাৰভিউ ইণ্টাৰভিউৰ লগত ফেচ টু ফেচ ওৱান টু ওৱান মানে তুমি অকলে যাব লাগিব ইণ্টাৰভিউ ৰুমত তুমি অকলে সোমাব লাগিব আৰু ডিপেণ্ড কৰে তোমাৰ ওচৰত তোমাৰ অপজিটত হয়তো এজন ইণ্টাৰভিউৱাৰ থাকিব পাৰে বা পেনেল অফ ইণ্টাৰভিউৱাৰ্ছ থাকিব পাৰে বহুত ইণ্টাৰভিউৱাৰ্ছ থাকিব পাৰে সো বেছিকেলি কি হয় বহুত থাকিলে এজনে অলপ লিড লয় বেছিকৈ কুৱেশ্যন সোধে বাকীবোৰে অলপ চাই মানে কিছুমানে মনে মনে থাকে জাষ্ট কোৱাইটলি অবজাৰ্ভ কৰি থাকে কেতিয়াবা এনেকুৱা হ'ব পাৰে যে বেক টু বেক চবেই তোমাক কুৱেশ্যন সুধিছে আৰু ইউ হেভ টু আনচাৰ টু অল অফ দেম ক্ৰছ কুৱেশ্যনিংছ হৈ আছে বেক টু বেক ইফালেও সুধিছে এইফালৰ পৰাও সুধিছে সো ইউ হেভ টু আনচাৰ দেম ভেৰি কনফিডেণ্টলি সো এইটো হৈছে ফাইনেল ৰাউণ্ড জেনেৰেলি ফাইনেল ৰাউণ্ডটো পি আই ৰাউণ্ড হয় আৰু তাৰপিছতে তেওঁলোকে জনায় যে তোমালোকে ছিলেকশ্যন তোমালোকৰ ছিলেকশ্যন হৈছে নে নাই হোৱা সো দিজ আৰ দ্য ডিফাৰেণ্ট ৰাউণ্ডছ ইণ্ট্ৰডাকশ্যন ৰাউণ্ড ডি এম আই ৰাউণ্ড communication round then comes your gd group discussion group task walking round telephonic round skype round walking round and personal interview I guess moi ko miss kara nai so ehini hoise rounds so prottek to rounds a purpose to belag like I said কোনটো ৰাউণ্ডছত কি দৰকাৰ হয় এইটো বস্তু বুজাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় যাতে তোমালোকে একৰ্ডিংলি প্ৰিপেয়াৰ কৰি যাব পাৰা আৰু ইণ্টাৰভিউটো বেলেঞ্চ কৰিব লাগিব তোমালোকে লাইক তোমালোকৰ কোৱাটো যদি খুব বেছি ভাল হয় কমিউনিকেশ্যন স্কিলছ তোমালোকৰ খুব বেছি ভাল হয় কিন্তু বডি লেংগুৱেজটো বেয়া তোমালোকৰ সো তুমি ইণ্টাৰভিউটোত কেতিয়াও ছিলেকশ্যন নোপোৱা বা তোমালোকৰ বডি লেংগুৱেজ এক্সেলেণ্ট বডি লেংগুৱেজ বিৰাট ধুনীয়া খোজকাঢ়া তোমাৰ থিয় হোৱা প'জ বা তোমাৰ বহা প'জ এভৰিথিং ইজ ভেৰি গুড কিন্তু তোমাৰ কোৱাটো বিৰাট মানে কমিউনিকেশ্যন স্কিলছ বিৰাট পুৱৰ হয় তেতিয়াও তোমালোকে ছিলেকশ্যন নোপোৱা সো ইউ হেভ টু বেলেঞ্চ দ্য ইণ্টাৰভিউ প্ৰত্যেকটো ৰাউণ্ডে কোৱালিফাই কৰিব লাগিব আৰু সেইটো কাৰণে ভালকৈ ইন এণ্ড আউট প্ৰিপেৰেশ্যন কৰিবলৈ যোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় বিকজ মই যেনেকৈ প্ৰথমতেই কৈছোঁ কম্পিটিশ্যন বহুত বেছি হয় সো তোমালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰি পেলাই যাব লাগিব তেতিয়াহে তোমালোকৰ ছিলেকশ্যনটো পচিবল হ'ব সো মই আশা কৰোঁ যে তোমালোকে মোৰ ভিডিঅ'টো চাই অলপমান আইডিয়া পালা যে ইণ্টাৰভিউজত কি কি ৰাউণ্ডছ থাকে আৰু প্ৰত্যেকটো ৰাউণ্ডৰ মটিভ কি থাকে সো ভালদৰে প্ৰিপেৰেশ্যন কৰা আৰু তোমালোকৰ যদি কিবা কুৱেশ্যনছ আছে কিবা যদি জানিবলগীয়া আছে প্লিজ মেছেজ আছ এট দ্য বিলো মেনশ্যন লিংকছ ইউ কেন চেণ্ড আছ এ মেছেজ এট আ ফেচবুক পেজ সংগীতাছ ইনষ্টিটিউট অফ এয়াৰ হোষ্টেছ ট্ৰেইনিং অৰ অলছ' ইউ কেন চেণ্ড আছ মেছেজ ইন ইনষ্টাগ্ৰাম আৰু সোনকালে আকৌ লগ পাম মই মোৰ নেক্সট ভিডিঅ'ত কমিউনিকেশ্যন স্কিলছ অৰ ওপৰত এটা কমিউনিকেশ্যন স্কিলছৰ ওপৰত এটা ভিডিঅ' বনাম যে আমি কৈ থাকোঁ কমিউনিকেশ্যন স্কিলছ বহুত ইম্পৰ্টেণ্ট হয় বহুত ইম্পৰ্টেণ্ট হয় কিয় ইম্পৰ্টেণ্ট হয় আৰু কমিউনিকেশ্যন স্কিলছ ইম্প্ৰুভ কৰিবৰ কাৰণে কি কি কৰিব পাৰি সো মই তাৰ বিষয়ে এটা ডিটেইলছত ভিডিঅ' বনাম টিল দেন ষ্টে পজিটিভ ষ্টে হেল্ডি ষ্টে ফিট লাভ ইউ অল থেংক ইউ চ' মাছ